জীবন নদী ঢৌ ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোত আমি দেখিবলৈ পাইছো ধারাবাহিকখন হবলৈ গৈ আছে বহুত বেছি ইন্টাৰেষ্টিং বলকছন চাও আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছো আজিৰ প্ৰমোৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছো ৰাহুলৰ মাকে চন্দনৰ আগত কৈ আছে কাৰোবাক মাত দিলে তুমি সৰু হৈ নজোৱা উলতাই তেওঁৰ যদি তোমাৰ প্ৰতি কিবা বেয়া ভাৱ আছে সেয়া নোহোৱা হয় তাৰপিছতে প্ৰমোদ দেখিবলৈ পাইছো একেতে মাত দিছিলে এতিয়াই ঘৰলৈ আনিব পৰা নাই পিছে তাৰ হতুৱাই কি কাম কৰিবি তাৰপিছতে পুত্ৰই মাত দিছে পইচা পালে সব কাম কৰিব তেখেতে পুনৰ মাত দিছে কিমান টকা লাগে পুত্ৰই কৈছে 2 লাখ তেখেতে আচৰিত হৈ কৈছে 2 লাখ তাৰপিছতে প্ৰমোৰ অন্তিম ভাগত আমি দেখিবলৈ পাইছো ৰাহুলৰ মাকে চন্দনৰ আগত কৈ আছে তুমি কি কথা কৈছা তুমি এবাৰ নিজে ভাবি চোৱাচোন অত্যন্ত স্বাৰ্থপৰ দৰে শুনিছে চন্দনা চ' বন্ধু বান্ধৱীসকল আজি নিশা 9 বজাত আহিবলগীয়া জীৱন নদী ঢৌ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব